তেওঁলোকে সরকারে যিখিনি আক্রোশমূলকভাবে মোক দুখ জাপি দি পানি রাষ্ট্রদ্রোহী ড্রাগ লগাই দিছিলে সেইখিনি পৰা আজি মই সম্পূর্ণভাবে মুক্ত হলো। সঁচাকে আজি ভাল লাগিছে, যেহেতু এইটো এটা মোৰ বাবে ভাল দিন। মই যে সঁচাকে নির্দোষী আছিলোঁ সেইটো আজি মহামান্য আদালতে প্রমাণ করলে। তেওঁলোকে যিখিনি ষড়যন্ত্র কৰিছিলে, ফার্স্ট মোক ব্ল্যাঙ্ক পেপারত সাইন করাইছিলে জোরজবস্তি, তারপর স্টেটমেন্ট লিখিছিলে, যেটা স্টেটমেন্ট মই সেইদিনাখনি চার্জশ্বিটখন যেটা দাখিল করেছিল কোর্টত, তেতিয়া দেখা পাইছো যে সেইটো স্টেটমেন্ট মই দিয়া নাছিলো, তেওঁলোকে নিজে লিখিছিলে। তেওঁলোকে এখন ব্ল্যাঙ্ক পেপারত সাইন করায় যিখিনি মোক লৈ যিখিনি তেওঁলোকে ষড়যন্ত্র করলে, সেইখিনি ষড়যন্ত্র লৈ মই এটাই কম যে তেওঁলোকে মোৰ দৰে আৰু বেলেগক এনেকুৱা নকৰক। কাৰণ মোৰ এইখিনি এই ঘটনাটোৰ পৰা যিখিনি শৈক্ষিক আৰু মোৰ মানসিকভাৱে মই যিটো চাপত পৰিছোঁ সেইটো হয়তো বহুতে নোৱাৰে। মই এতিয়া সেইখিনিৰ পৰা আগুৱাব পৰা নাই বুলিয়ে ক'ব পাৰি, যিহেতু এটা ভয় থকা আগতে হৈ আছে। তেওঁলোকে যেনেদৰে আগতে মোক ইমান আক্রোশমূলকভাৱে এটা দুখ জাপি দিলে, এনেকুৱা লাগে কোনোবা এটা মুহূৰ্তত আকৌ যেন তেওঁলোকে কিবা ষড়যন্ত্র কৰিব। এনেকুৱা হ'ল ছ'চিয়েল মিডিয়াত কিবা এটা পোষ্ট এটা লিখিলেও আকৌ পিছ মুহূৰ্ততে ডিলিট কৰিবলগীয়া মোৰ অৱস্থা লিখা হয় যেন আকৌ এইটো কাৰণে মোক আকৌ জেলত নিব নেকি, তেনেকুৱা এটা মোৰ মানসিক এটা চাপত মই ভুগি আছোঁ। পঢ়া শুনাৰ ক্ষেত্ৰতো আগবাঢ়ি যাব পৰা নাই যিহেতু মই এটা বহুত মানসিক চাপত জীয়াই আছোঁ। এইটোৱে ক'ম যে তেওঁলোকে পৰৱৰ্তী আৰু এনেকুৱা মোৰ লিখীয়া মই বৰখাচীয়ে যিখিনি ভুগিলোঁ আৰু নেক্সট বৰখাচীয়ে যাতে এইখিনি ভুগিবলগীয়া নহয় তাকেই ক'ম। যিহেতু মোক তেওঁলোকে যিদিনাখনি মোক থানালৈ লৈ গৈছিলে সেইদিনাখনি তেওঁলোকে মোক এখন ব্লাইণ্ড পেপাৰত সাইন কৰাইছিলে, মই কৈছিলোঁ যে এইখনত মই চাইন নকৰোঁ। তেওঁলোকে হয় হয় উৰিয়াংঘাট থানাত তেওঁলোকে কৈছিলে এইখনত তুমি চাইন কৰা। মইতো তেতিয়া ইমান এইখিনি যিহেতু আইন আদালতৰ কথা ইমান বুজিও নাপাওঁ, তেতিয়া মোৰ 18 ইয়েৰ্চ কমপ্লিট হোৱাই নাছিলে, মোৰ চলি আছিলে। তাৰপিছত তেওঁলোকে কৈছিলে মই চাইন নকৰোঁ ব্লেংক পেপাৰত, তথাপিও তেওঁলোকে ক'লে যে তুমি চাইন কৰা, এইবোৰ কিবা কাম আছে। মই চাইন কৰি দিলোঁ। তাৰপাছত তেওঁলোকে এতিয়া পৰৱৰ্তী যিদিনাখনি মোক চাৰ্জশ্বীট দিছে বুলি আপোনালোকক মই আপোনালোককো জনাইছিলোঁ, তেতিয়া যোনটো ষ্টেটমেণ্ট মই পঢ়িছোঁ মানে, তেতিয়া মই কৈছোঁ এইটো ষ্টেটমেণ্টটো মই কেতিয়াও কোৱা নাছিলোঁ। তেতিয়া মোৰ মনত পৰিলে যে সেই ব্লেংক পেপাৰৰ কথাখন, তেওঁলোকে ক'লে যে এইটো তেওঁলোকে লিখিছে, এইখিনি যি ক'ব ইমানতে নকওঁ আৰু সেইখিনি। তাৰপিছত আৰু যোন সাক্ষী 8গৰাকী দিছে তেওঁলোকে, সাক্ষী 8গৰাকীৰ ভিতৰত তেওঁলোকে মই পিছত মই যোনখিনি মোৰ লগৰ যোনগৰাকী ছাত্ৰী তেওঁলোকক সুধিছিলোঁ আৰু তেওঁলোকৰ মাক দেউতাকৰ লগত কথা পাতিছিলোঁ যে আপোনালোকক এনেকৈ কিবা ষ্টেটমেণ্ট সুধিছিলে নেকি। তেওঁলোকে তেতিয়া কৈছিলে যে আমাৰ পৰা ষ্টেটমেণ্ট অকল যোনগৰাকী মোৰ সহপাঠী ঘৰলৈ মই গৈছিলোঁ তেওঁৰ মাতৃৰ পৰাহে অকল ষ্টেটমেণ্ট লোৱা হৈছিলে আৰু তেওঁ বৰ্তাকৰ পৰা লৈছিলে, অকল তেওঁলোক দুজনৰ ষ্টেটমেণ্টৰ ওপৰতে ভিত্তি কৰি 8জন মানুহক তেওঁলোকে ষ্টেটমেণ্ট নিজে সাজি লিখিছে। এইখিনি মোৰ পৰা বহুত অন্যায় কৰা হ'ল, তথাপিও আজি যে মই সম্পূৰ্ণ নিৰ্দোষী তাকে আজি প্ৰমাণ। তেওঁলোকে সেই ব্লেংক পেপাৰখনত চহিব কৰিবৰ কাৰণে অকণমান মোক কৈছিলে যে কৰা তোমাৰ কিবা কাম আছে তেতিয়াই, কিন্তু যেতিয়া ষ্টেটমেণ্ট দিছে সেই কথাখিনি মোৰ মনত পৰিলে যেতিয়া যে হয় সেই ব্লেংক পেপাৰখনৰ কাহিনীটো এইটো মানে 18 মে কাহিনী। তেওঁ এইটোৱে ক'ম যে আৰু এনেকুৱা প্ৰশাসন ব্যৱস্থাই এনেকুৱা নকৰক, যিহেতু তেওঁলোকে কিবা কমেণ্ট এটাৰ ভিত্তিত বা কবিতা এটাৰ ভিত্তিতে এনেকৈ মানুহক ইমান হাৰাশাস্তি, বিশেষকৈ আমাৰ লিখা মধ্যবিত্ত পৰিয়াল এটাক এনেকৈ ইমান হাৰাশাস্তি কৰাটো তেওঁলোকৰ সেইটো মানে কি পুলিচ প্ৰশাসন জনহিতাৰ্থে হ'ব লাগে, জনসাধাৰণে এনেকুৱা ভয়ভীত কৰিব পৰা তেনেকুৱা প্ৰশাসন ব্যৱস্থা হ'ব নালাগে। এইটো আইনী এটা প্ৰক্ৰিয়া, তেওঁলোকে চাব লাগিছিলে মই কি, আৰু এনেকুৱা নহয় যে কোনোবাই কিবা কমেণ্ট এটা দিলেই তেওঁলোকক থানালৈ আনি পিছদিনাখনেই জেলত পঠাই দিব। তেওঁলোকে কাউন্সিলিঙৰ ব্যৱস্থা আছে, সেইখিনি পুলিচ প্ৰশাসনে কৰক, তাৰপিছত কাউন্সিলিঙৰ পিছত তেওঁলোকে যিখিনি ব্যৱস্থা তেতিয়া সেইখিনি কৰক যে আগদিনাখনি থানাত আহি পিনি সোধা পোছা কৰি পিছদিনাখনি জেললৈ পঠিয়াই দিয়ে, এইটো মানে কি নতুন প্ৰক্ৰিয়া নি, সেইখিনি নকৰক তেওঁলোকে। আৰু ভৱিষ্যতে যাতে এনেকুৱা মূল মই যিখিনি পালোঁ ভুক্তভোগী হ'লোঁ এনেকৈ কাৰোবাৰ জীৱন এটা কাৰোবাৰ শিপা এডাল এনেকৈ উঘালি দিব নাপায়। তেওঁৰ প্ৰতি আহ্বান এইটোৱে যে প্ৰশাসন ব্যৱস্থাত হিমন্ত বিশ্ব শৰ্মাৰ আহ্বান এইটোৱে যে পুলিচ প্ৰশাসনক তেওঁ অকণমান কণ্ট্ৰল কৰক, মানে কি যিহেতু তেওঁলোকে ইমান মানে মানুহক ইমান হাৰাশাস্তি কৰিব নালাগে, সেইখিনি অকণমান সীমিত হিচাপে তেওঁলোকৰ খাকী পোছাকযোৰ এনেকুৱা অপব্যৱহাৰ কৰিব নালাগে। এনেকুৱা মই এইটোৱে ক'ম যে তেওঁলোকে এনেকুৱা কৰিব নালাগে, বিশেষকৈ এগৰাকী ছাত্ৰী এগৰাকী 18+ ছাত্ৰীৰ কাৰণে এইটো এটা কিমান ডাঙৰ মানে এফেক্ট হ'ব পাৰে ভৱিষ্যত জীৱনৰ কাৰণে। বিশেষকৈ মই এজনী ছোৱালী, মোৰ ব্যক্তিগত জীৱনত এতিয়া যিখিনি প্ৰভাৱ পৰিছে সেইখিনি মই জানো, মই ভুক্তভোগী আৰু মোৰ ঘৰখনৰ ভুক্তভোগী।